নমস্কাৰ বন্ধু বান্ধৱীসকল আজি এই ভিডিঅ'টোত মই আলোচনা কৰিম এটা এক্সটাৰ্নেল হাৰ্ড ডিস্ক কিদৰে আপোনালোকে ইউজ কৰিব উইদাউট ডেস্কটপত নলগোৱাকৈ তাৰে এটা মই আজি হাৰ্ড ডিস্কৰ ড্ৰাইভ যেটো কানেক্ট কৰিব পাৰি অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্ট আজি আহি পাইছে মই আপোনালোকক এটো প্ৰথমৰ পৰা শেষলৈ দেখাম ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব আপোনালোকে জানে আগৰ যিবিলাক ডেস্কটপ হেবিলাকৰ হাৰ্ড ডিস্ক ইউজ হৈছিলে আজিকালি ল্যাপটপ বিলাকত SSD কাৰ্ড ইউজ হয় এই যেটো কেছ হয় হাৰ্ড ডিস্ক কেছটো মোৰ ভাগৰ 948 रुपीस লৈছে এটো আহি পাইছে আপোনাৰ লিখিছে 2 in 1 মানে ইউজ কৰিব পাৰো মই এটো SSD কাৰ্ডৰ কাৰণেও ইউজ কৰিব পাৰো লগতে হাৰ্ড ডিস্ক কাৰণেও ইউজ কৰিব পাৰিম ক'বলৈ গ'লে এটো 2 in 1 হয় ইয়াত মই SSD কাৰ্ডো ইউজ কৰিব পাৰিম লগতে হাৰ্ড ডিস্কও ইউজ কৰিব পাৰিম ডিটেইলছ আপোনালোকে দেখিছে কভাৰটোত ইয়াৰ কভাৰ প্ৰাইস আছে 1399 কিন্তু মোৰ লৈছে 948 रुपीस লৈছে দেখিছে আপোনালোকে কভাৰটোত কিমান ধুনীয়াকৈ দিয়া আছে মডেল নম্বৰ দিয়া আছে এটো ট্ৰাইব্ৰাইট এটা কোম্পানীৰ পৰা লোৱা হৈছে ইয়াৰ ভিতৰত কি কি আছে এতিয়া আমি খুলি চাম দেখিছে এটো এটা বক্সটো দিছে যেটোত আমি SSD কাৰ্ড লগতে হাৰ্ড ডিস্কটো ভৰাই ইউজ কৰিব পাৰিম লগতে ইয়াত দিছে এটা পাৱাৰ বুট কেবল লগাবৰ কাৰণে দিছে লগতে যেটো USB কানেক্টৰ দিছে আৰু এডাল পাৱাৰ কেবল দিছে লগতে এডাল USB কাৰ্ড কেবল দিছে দেখিছে আপোনালোকে বাকি এইকিটা বস্তুই আহিছে এতিয়া মই আপোনালোকক দেখাম কিদৰে এটো ইউজ কৰিব পাৰি এই তিনটা বস্তুই আহিছে এডাল পাৱাৰ কেবল আৰু এটা USB আৰু এটো কেছ য'ত আমি SSD কাৰ্ড লগতে হাৰ্ড ডিস্কটো ভৰাই আমি ইউজ কৰিব পাৰিম দেখিছে এটো মোৰ হল হাৰ্ড ডিস্ক 320 GB হাৰ্ড ডিস্ক হয় মোৰ আগৰ ডেস্কটপত আছিল এই ডেস্কটপক খুলি আনিলো খুলি আনি এতিয়া মই এই কেছটোত যেটো এতিয়া আপোনালোকে দেখিছে এই কেছটোত মই ভৰাই আগন যেটো এটা মোৰ নতুন ল্যাপটপ তাত মই এটো ইউজ কৰিম কাৰণ ইয়াত মোৰ পুৰণা মেমৰি বিলাক আছে হেকাৰণে মই এটো ইউজ কৰিম আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব আৰু এটো কিমান কাম কৰে মই এটো জনাম ধুনিয়া কাম কৰে মই ইয়াৰ জিটা ফ্লিপকাৰ্টৰ ৰিভিউ বিলাক দেখিছো বহুত ভাল কাম কৰে হেকাৰণে মই এটো অৰ্ডাৰ দিলো এতিয়া মই ইয়াত আপোনালোকক দেখাম কিদৰে কাম কৰে সৰ্বপ্ৰথমে মই এই কেছটোত মোৰ হাৰ্ড ডিস্কটো ভৰাই ল'ব বিচাৰিছো এটো মই ভৰাই ললো কেছটোত মোৰ হাৰ্ড ডিস্কটো তাৰ পিছত মই ইয়াত পাৱাৰ কেবলডাল লগাম ধুনীয়াকৈ লগাই ল'ব কাৰ্ড যেটো ভালকে আছে ভালকে লগাই ল'ব লাগে যাতে ঢিলা হৈ নাথাকে তাৰ পিছত কেছৰ ওপৰত এটো কেছ বক্স মই এটো লগাই লৈছো ধুনীয়া হয় বক্সটো দেখিবলৈ যেতিয়া ইয়াত পাৱাৰ কেবল য'ত পাৱাৰ লগাবলৈ কেবলডাল আছে লগাই লম তাৰপা USB কেবলটো লগাম লগতে অন অফ এটা সুইচ বুটাম আছে এটো লগাই লম পাৱাৰ কেবলডাল লগাই লৈছো দেখিছে আপোনালোকে তাৰ পিছত লগাম USB কেবলডাল এটা USB কেবলডাল লগাই ললো দেখিছে আপোনালোকে এটো ভালদৰে লগাব ঢিলা হ'ব যাতে নহয় তাৰ পিছত ইয়াত মই এটা কাৰেন্ট দিছো কাৰেন্টত লগাই লৈছো পাৱাৰ কেবলডাল তাৰ পিছত অন কৰিম অন কৰাৰ পিছত দেখিব আপোনালোকে কিদৰে কাম কৰে মোৰ ল্যাপটপত সুইচটো অন কৰিছো কৰাৰ লগে লগে আপোনালোকে দেখিব মোৰ ল্যাপটপত কিদৰে ইয়াৰ কাম কৰে সুইচটো অন দিলো তাৰ পিছত যেটো এটো ড্ৰাইভ হয় কেছটো হয় কেছ বক্সটোত ইয়াত লাইট জ্বলিব লাইট জ্বলাৰ লগে লগে তাৰ মোৰ দেখিছে তিনটা লাইট জ্বলিছে এই তিনটা লাইট জ্বলাৰ লগে লগে হয়তো মোৰ ল্যাপটপত ইয়াৰ কাম কৰিব আপোনালোকে দেখিছে ওপৰত মোৰ ল্যাপটপৰ যেটো SSD কাৰ্ড হয় তাৰ মেমৰিজ দেখাইছে আৰু তলৰ লাইনত যি দেখাইছে এটো এক্সট্ৰা
হাৰ্ড ডিস্ক মই 322 GB হাৰ্ড ডিস্কটো লগালোঁ, তাৰ মেমৰি দেখাইছে ৰেড কালাৰ হৈ আছে ফুল, কাৰণ এইটো মোৰ ডেস্কটপৰ আছিলে। মোৰ ইয়াত পুৰণা 5-6 বছৰ 10 বছৰ আগৰ মোৰ ইয়াত কিছুমান ডাটা বা ভিডিঅ'ছ কিছুমান ফটো ছেভ হৈ আছে, মেমৰি প্ৰায় ফুল হৈ আছে দেখাইছে। মানে এইটো ধুনীয়াকৈ কাম কৰিছে। মই এতিয়া খুলি দেখাম তাত আপোনাৰ ডিস্কবিলাক বস্তুবিলাক কেনেকৈ আছে দেখিছে। আপোনাৰ মই ফল্ডাৰবোৰ খুলিছোঁ, ফল্ডাৰ খোলাৰ লগে লগে মই এখন ফিল্ম লগাই দেখুৱাম আপোনালোকক ধুনীয়াকৈ অ'পেন হয় নে নহয়। মই যি দেখিছোঁ ধুনীয়াকৈ কাম কৰিছে, ইয়াত কোনো অসুবিধা মোক বৰ্তমানলৈকে পোৱা নাই, মানে ধুনীয়াকৈ কাম কৰিছে। আপোনালোকে যদিহে হাৰ্ড ডিস্ক আপোনাৰ এক্সট্ৰা আছে, এনেকুৱা এটা কেছ লৈ আপোনালোকে এক্সট্ৰা হাৰ্ড ডিস্কটো আপোনালোকৰ যিকোনো লেপটপ বা ডেস্কটপত ইউজ কৰিব পাৰিব। এইটো মই এখন মুভি চলাই দেখাইছোঁ যি মোৰ হাৰ্ড ডিস্কটোত আছিলে। আপোনালোকে ল'ব পাৰিব, এইটো কোনো অসুবিধা নোহোৱাকৈ এইটো ল'ব পাৰিব। ইয়াত 2টা SSD কাৰ্ডো চলিব, লগতে আপোনাৰ হাৰ্ড ডিস্কো চলিব। সেইকাৰণে এইটো 2-in-1 হয়, বহুত ভাল প্ৰডাক্ট হয়, আপোনালোকে ল'ব পাৰিব। দেখিলে কি ধুনীয়াকৈ কেনেকৈ ফিল্ম চলি আছে ইয়াত। মই এই ফিল্মখন মোৰ এক্সট্ৰা হাৰ্ড ডিস্কটো যি 320 GB আছিলে তাৰ পৰা মই লগাইছোঁ। ধুনীয়াকৈ প্লে' হৈছে, ধুনীয়াকৈ চলিছে, কাম কৰিছে ধুনীয়াকৈ দেখিছে। মই আৰু এখন আপোনাৰ এক্সট্ৰা ফিল্ম লগাই দেখাই দিছোঁ, নিশ্চয় আপোনাৰ কাম কৰিব। মোৰ ভিডিঅ'ছ লগাই দেখাইছোঁ, মোৰ আগৰ ভিডিঅ'ছ যি মই বহু আগতে কিছুমান ভিডিঅ' আছিলে মোৰ ভাগৰ, তাই ভিডিঅ' মই প্লে' কৰিবলৈ আপোনালোকক আগত প্লে' কৰি দেখাম। নিশ্চয় ইয়াত কাম কৰিব, ঠিক আছে, ধুনীয়াকৈ কাম কৰিছে। চ' এই হাৰ্ড ডিস্কটো কোনো প্ৰব্লেম নাই, হাৰ্ড ডিস্ক ড্ৰাইভটো আপোনালোকে ল'ব পাৰিব। থেংক ইউ।